ভক্তিৰসত মুখৰিত হৈ পৰিছে শোণিতপুৰ জিলাৰ বৰছলা সমষ্টিৰ বৃহত্তৰ নবিল অঞ্চল। নবিলৰ নৱনিৰ্মিত শ্ৰীশ্ৰী লক্ষ্মী নাৰায়ণ মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা সমাৰোহ আৰু 7-দিনীয়া ভাগৱত পুৰাণ পাঠ মহাযজ্ঞ ইয়াত আয়োজন কৰা হৈছে। এই উপলক্ষে ভক্তিৰসত মুখৰিত হৈ পৰিছে বৰছলাৰ নবিল অঞ্চল। আৰু আজি যেহেতু প্ৰথম কাৰ্যসূচী আৰু ইয়াত লোৱা হৈছে কলশ যাত্ৰা আৰু ভাগৱত শোভাযাত্ৰা। এই উপলক্ষে এক ভক্তিৰসত মুখৰিত হৈ পৰা পৰিলক্ষিত হৈছে বৃহত্তৰ নবিল অঞ্চল। আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম। বৰছলা বিধানসভা সমষ্টিৰ নবিলত অনুষ্ঠিত হৈছে আজিৰে পৰা 7-দিনীয়া ভাগৱত মহাপুৰাণ পাঠ আৰু নবিলৰ শ্ৰী শ্ৰী লক্ষ্মীনাৰায়ণ মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা সমাৰোহ। এই উপলক্ষে এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে নবিল অঞ্চল আৰু আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ। এনেধৰণে কলশ যাত্ৰা ওলোৱা হৈছে আৰু ভাগৱত যাত্ৰা ওলোৱা হৈছে। সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰিছে এই যি কাৰ্যসূচীত। আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ। এনেধৰণে এই অঞ্চলৰ ধৰ্মপ্ৰাণ ৰাইজে এনেধৰণে কলশ যাত্ৰা আৰু ভাগৱত যি যাত্ৰা এই কাৰ্যসূচীত অংশ লৈছে। আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাই গৈছোঁ। কি ক'ব না, আজি আমি বহুত উৎসাহিত, কাৰণ 12 বছৰৰ পিছত আমি আজি এই নবিলৰ শ্ৰী শ্ৰী লক্ষ্মীনাৰায়ণ মন্দিৰ প্ৰাংগণত আজি আমাৰ এই সাপ্তাহিক মহাপুৰাণ আজি আয়োজন হ'বলৈ গৈ আছে। সেয়েহে আমি আজি সকলো ভক্তবৃন্দক আজি যি এই অনুষ্ঠানত যিসকল ভক্তবৃন্দ আজি সহায় সহযোগ আগবঢ়াইছে, আজি অনুষ্ঠানত অংশগ্ৰহণ কৰিছে, তেখেতসকলোকে শৃংখলাবদ্ধ তৰিকাৰে এই অনুষ্ঠানটো সফল কৰিবৰ কাৰণে যি সহায় সহযোগিতা আগবঢ়াব তেখেতসকলক আমি ধন্যবাদ জনাম। সেয়েহে আপোনালোকক সকলো সাংবাদিক বন্ধুসকলকো যাতে আমাক এই অনুষ্ঠান সম্পূৰ্ণ নোহোৱালৈকে যাতে সহায় সহযোগিতা এনেকৈ আগবঢ়াব বুলি আমি আশা ৰাখিছোঁ। খুব ভাল লাগিছে। গোটেই নবিল অঞ্চল, গোটেই জহামাৰী অঞ্চল ভক্তিৰসত ডুব গৈছে। আমি শ্ৰী শ্ৰী শ্ৰীমদ ভাগৱত মহাপুৰাণ মহাযজ্ঞৰ আয়োজন কৰিছোঁ নবিলস্থিত শ্ৰী শ্ৰী লক্ষ্মীনাৰায়ণ মন্দিৰ প্ৰাংগণত। আৰু তাৰ লগত সংগতি ৰাখি আমি মন্দিৰ ভাগ শ্ৰী শ্ৰী লক্ষ্মীনাৰায়ণ মন্দিৰ পুনৰ নিৰ্মাণ কৰি আজি পুনৰ প্ৰতিষ্ঠা কৰিছোঁ আমাৰ প্ৰতিমা। লগে লগে সমূহ ভক্তগণে আজি এই মুহূৰ্তত আমি কলশ যাত্ৰা আৰু ভাগৱত শোভাযাত্ৰা ওলাইছোঁ। এতিয়া আমাৰ প্ৰাৰম্ভ হৈছে এই কাৰ্যসূচীভাগ। তাৰ আগতে আমি মন্দিৰ পুনৰ প্ৰতিষ্ঠাৰ যিটো দুৱাৰ উন্মোচন কৰা হ'ল, ধৰ্মধ্বজা উত্তোলন কৰা হৈছে ইতিমধ্যে। আৰু এই এতিয়া কি ক'ব কেনে পৰিৱেশে নাই। পোনপ্ৰথমে মই নিউজ 18লৈ ধন্যবাদ জনাইছোঁ। লগতে মই এই শ্ৰীমদ ভাগৱত মহাপুৰাণ সফলমণ্ডিত কৰিবৰ কাৰণে আমাৰ ধৰ্মীয় শাস্ত্ৰ মতে শ্ৰীমদ ভাগৱত মহাপুৰাণ সফলমণ্ডিত কৰিবৰ কাৰণে পোনপ্ৰথমে মই নবিলবাসী জনগণক ধন্যবাদ জনাইছোঁ। তেওঁলোকে যি সহায় সহযোগ আৰ্থিকে হওক কৰ্মৰে হওক তেওঁলোকে যিখিনি সহায় সহযোগ কৰিছে তেখেতসকলক মই শ্ৰদ্ধা আৰু শুভেচ্ছা থাকিল। এনেধৰণে ভক্তিৰসত মুখৰিত হৈ পৰিছে নবিল অঞ্চল। এনেধৰণে কলশ যাত্ৰা ওলোৱা হৈছে, লগতে ভাগৱত শোভাযাত্ৰা ওলোৱা হৈছে। আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ।